নমস্কাৰ অসম টুডে দৰ্শকসকলক দিবলৈ লৈছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। লাডেনত বৰ্তমান ট্ৰেংকুলাইজ কৰা হ'ল। গোৱালপাৰাত নৰসংহাৰী 50তকৈ অধিক প্ৰাণ কাঢ়িনিয়া হস্তী লাডেনক ট্ৰেংকুলাইজ কৰা হ'ল আৰু পদ্ম হাজৰিকাৰ নেতৃত্বত অহা দলে লাডেনক কৰিলে ট্ৰেংকুলাইজ। পুনৰবাৰ অসম টুডে দৰ্শকসকলক দিবলৈ লৈছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। গোৱালপাৰাত নৰসংহাৰী 50তকৈ অধিক প্ৰাণ কাঢ়িনিয়া হস্তী লাডেনক ট্ৰেংকুলাইজ কৰা হ'ল আৰু বৰ্তমান লাডেনক লামডিঙৰ বনাঞ্চললৈ লৈ যোৱা হৈছে। আমি দেখুৱাই আছোঁ দৰ্শকসকলক, আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে বৰ্তমান কি হৈছে, ট্ৰেংকুলাইজ কৰা হ'ল লাডেনক। আচলতে গোৱালপাৰাত নৰসংহাৰী 50তকৈ অধিক প্ৰাণ কাঢ়িনিয়া হস্তী লাডেনক ট্ৰেংকুলাইজ কৰা হ'ল আৰু পদ্ম হাজৰিকাৰ নেতৃত্বত অহা দলে লাডেনক কৰিলে ট্ৰেংকুলাইজ আৰু বৰ্তমান লাডেনক লৈ যোৱা হৈছে লামডিঙৰ বনাঞ্চললৈ। নিউজ ডেস্ক ৰিপৰ্ট অসম টুডে'।